Hello friends, welcome to Success Care24. So আজি আমি যেহেতু এসআই আপোনালোকৰ নোটিফিকেশন ওলাই গৈছে ইমানখিনি পোস্ট ওলাই গৈছে সো একেদিন আমি এসআই যিকিটা প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চনছ আছে সেইকিটাৰ ওপৰত অলপ ডিসকাশন কৰিম আৰু ডিসকাশন ষ্টাৰ্ট কৰাৰ আগতে মই এটো কৈ দিব বিচাৰো যে আমাৰ যেটো নেক্সট ব্যাচ আছে যেটো স্পেশালি ডিজাইন কৰা হৈছে আসাম পুলিচৰ কাৰণে হেতু ব্যাচ ষ্টাৰ্ট হ'ব আপোনালোকৰ 16th নৱেম্বৰৰ পৰা এডমিশনছ অলৰেডি হৈ আছে আপোনালোকে এডমিশন লবলে বা ফাৰ্দাৰ কিবা এনকুৱাৰি থাকিলে আমাৰ সাকসেস কেয়াৰ নাম্বাৰটো কন্টাক্ট কৰিব পাৰে So let's begin with our discussion. So the first question is about egita previous years of question huda hoisile thik ase kun kita topic ot touch korisa ami hetu upor olop discussion korim. So the first question is about your Patharughat revolt. Ketaman revolt ase amar Assam history jitu amar karone bahut beshi important hoi jay like your Patharughat revolt, Lachima revolt, Phulaguri Dhaba revolt. So hebilak amar Assam history কাৰণে important হৈ যায় হেবিলাকক টাচ কৰি আমি কেটামান টপিক ডিসকাস কৰিম সো পাথাৰুঘাট ৰিভল্টটো কেতিয়া হৈছে বুলি সুধিছে কোনটো ইয়াৰত হৈছে বুলি সুধিছে সো পাথাৰুঘাট ৰিভল্ট আপোনালোকে নিশ্চয় সবে পঢ়িছে সাগে এটো বিষয় এটো হৈছিল আমাৰ 1894 28 জানুৱাৰী যদি আমি ডেটটো চাবলৈ যাও 28 জানুৱাৰী 1894 ত হৈছিল this was against the britishৰ against of revolt হৈছিল আৰু ক'ত হৈছিল দৰং ডিস্ট্ৰিক্টত ওকে দৰং ডিস্ট্ৰিক্টত হৈছিল যদি আপোনালোকে প্লেস টু চাবলৈ যায় দেন দৰং ডিস্ট্ৰিক্টত হৈছিল এন্ড কিহৰ কাৰণে হৈছিল একচুয়ালি ব্ৰিটিছ সকলে কি কৰিছিল taxation to বহুত বেছি হাই কৰি দিছিল আৰু হেতুৰ এগেইনষ্টতে আমাৰ পিজেন্ট খিনিয়ে এই ৰিভল্টটো কৰিছিল so this was all about Patharughat revolt next question so next question to সুধিছিলে যে who was the first Indian jone Nobel Prize paise aru etio ami news otu ekini Nobel Prize sai aslu no moi etna hone ta video banaisu Nobel Prize ki field ot diye kune paise hetu saislu no so here odise je kunjon first Indian hoy jone Nobel Prize paisile amar Indian jodi apnaloke India sabole jay no first Indian to win the Nobel Prize it was Rabindranath Tagore paisile aru teo ekhon Nobel likhisile Nobel khonor naam hoise Gitanjali Nobel khonor karone deo first Indian hoy june Nobel Prize paisile thik ase around 1913 or around paisile deo Nobel Prize to and for this Nobel Gitanjali aru ene jodi apuni Nobel Prize sabole jay tetia hole ছটা ফিল্ডত দিয়ে ঠিক আছে সিক্সটা ফিল্ডত নোবেল প্রাইজ দিয়া হয় কি ফিল্ড হয় আমি হেতু চাব পাৰিম সো ইকোনমিক্সত দিয়া হয় দেন ইওর ফিজিক্সত দিয়া হয় দেন ইওর কেমিস্ট্রিত দিয়া হয় দেন ইওর মেডিসিনত দিয়া হয় দেন ইওর পিছত দিয়া হয় ঠিক আছে 1 2 3 4 5 আৰু এটা দিয়া হয় কেমিস্ট্রি ফিজিক্স মেডিসিন পিস ইকোনমিক্স আৰু এটা লিটারেচারত দিয়া হয় ঠিক আছে সো কি হৈছিল প্ৰথমত 5 টাকে দিয়া হৈছিল এইকিটা ফিজিক্স কেমিস্ট্রি মেডিসিন পিস আৰু লিটারেচার পিছত ইকোনমিক্স টু এড কৰা হৈছিল এতিয়া যদি আমি চাবলৈ যাও দেন 6টা ফিল্ডত দিয়ে ওকে এবাৰ জেনেকে পিস মই ভিডিওত কৈছিলো যে মোহাম্মদ নাৰ্গিজে পাইছে দেন তোমাৰ লিটারেচার জন ফ্ৰজে পাইছে সো তেনেকে কোনে পাইছে সেইকিটা ইম্পৰ্টেন্ট হৈ যায় মই এটা ডিটেইল ভিডিও বনাই থৈছো নোবেল প্ৰাইজত আপোনালোকে আমাৰ চেনেলটোতে চাই মিলি বুজিব পাৰে সো দিস ওয়াজ অল এবাউট Rabindranath Tagore পাইছিলে and for which reason Gitanjali Nobel খনৰ কাৰণে পাইছিলে first Indian to win the Nobel Prize next question Okay, so next question is about your Saraighat battle. Saraighator battle khon jikhon hoisile hetu apuni jodi Assam history sabole jay it's a very important topic in our Assam history aru ei battle khon ketia hoise boli koise it was held in 1671 ot hoisile battle khon kar majot hoisile hetu amar karone important hoy jay Mughals aru Ahomjor majot hoisile ঠিক আছে ব্যাটল খন হৈছিল মুঘলছ আৰু আহোমজৰ মাজত ইয়াৰটো হৈছে 1671 এন্ড কোনে লিড কৰি আছিল আহোমজৰ সাইডেদি কোন আছিল লাচিত বৰফুকন ওকে লাচিত বৰফুকন আছিল এন্ড মুঘলছৰ সাইডেদি লিড কৰি আছিল ৰাম সিং বোলা এজন লিডাৰে লিড কৰি আছিল তাহাতৰ আৰ্মিটো এন্ড দিস ওয়াজ আ ব্যাটল বিটুইন দ্য মুঘলছ এন্ড আহোমস এন্ড ইট ওয়াজ আ নেভেল ব্যাটল ওকে নেভেল ব্যাটল হয় এটা So pani kinarte battle khon hoisile landot hua nasile basically that's why naval battle buliu koa hoy and of course ahoms hokole victorious hoisile and it was held in 1671 okay battle of Saraighat next question
So, কেইটামান ইম্পৰ্টেণ্ট ট্ৰফি আছে যিটো নিউজতো থাকে ঠিক আছে আৰু বহুত ইম্পৰ্টেণ্ট টপিকো হৈ যায় স্পৰ্টছৰ যদি আপুনি চাবলৈ যায় কম্পিটিটিভ এক্সাম বিলাকত অসমৰ হওক বা আদাৰ চেন্ট্ৰেল এক্সাম বিলাকত যদি আপোনালোকে চাই ন দেন স্পৰ্টছ ৰিলেটেড বহুত কুৱেশ্যন সোধে কোনে কি জিকিছে কোনটো ট্ৰফি কিহৰ লগত হয় কোনটো গেম কোনটো স্পৰ্ট ক'ত হৈছিলে ন সো গোটেইকেইটা ইম্পৰ্টেণ্ট হৈ যায় এণ্ড ইয়াত কুৱেশ্যনটো সুধিছে যে বৰদলৈ ট্ৰফিটো কিহৰ লগত এছ'চিয়েট হয় আমাৰ অসমত আমি জানো যে বৰদলৈ মানে গোপীনাথ বৰদলৈ ঠিক আছে তেওঁৰ নামত এই ট্ৰফিটো দিয়া হয় এণ্ড দিছ ইজ এছ'চিয়েটেড উইথ ফুটবল অ'কে ফুটবলৰ লগত এছ'চিয়েটেড হয় যিটো কাৰণে এই ট্ৰফিটো দিয়া হয় যেনেকৈ যদি আপুনি চাবলৈ যায় ন নেহেৰু ট্ৰফি এটা আছে নেহেৰু ট্ৰফিটো কিহৰ কাৰণে দিয়া হয় ব'ট ৰেচৰ কাৰণে দিয়া হয় ব'ট ৰেচ আৰু নেহেৰু কাপটো যদি আপুনি চাই ন নেহেৰু কাপ ইজ ৰিলেটেড টু ফুটবল ঠিক আছে Then your apuna Ranjit Trophy eta ase Ranjit Trophy to kihor karone diya hoy Ranjit Trophy is also there this is given for your cricket then your aru eta ase Duran Cup apnaloke bahut news ot pabo pare Duran Cup So Duran Cup is related to your football ঠিক আছে এইটা ইম্পৰ্টেন্ট আছে নেহৰু ট্ৰফি নেহৰু কাপ এইটা প্ৰাইভেট নিউজতে থাকে সো দিস বৰদলৈ ট্ৰফিটো ওপৰত এটা কোৱেশ্চন দিছিলে হিয়তি বৰদলৈ ট্ৰফিটো কিহৰ লগত একচুয়ালি এছ'চিয়েট হৈ আছে ফুটবলৰ ওপৰত সো আমি যদি প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চনবোৰ চাও ন আপোনালোকে চাব পাৰে যে এইটা টপিক ন নিউজত থাকে নিউজৰ লগত এছ'চিয়েট হৈ এতিয়া আপুনি কোৱেশ্চনটো কৰিব তাৰ লগত আৰু আপোনাৰ বেস ক্লিয়াৰ হ'বলে কিমান এক্সট্ৰা পইণ্ট এইটা যিকিটা মই আপোনালোকক কৈ যাও এইটা ৰিলেটেড এক্সামত কোৱেশ্চন সুধিব পাৰে ঠিক আছে নেক্সট কোৱেশ্চন So next question is about who have composed a Halodia Sorai Baudhan Khai. Halodia Sorai Baudhan Khai eta bahut popular hoy no book. So here upor play ase and then etu kune compose korisile play to kune compose korisile boli kole Homen Borgohai compose korisile. Literature jitu Assamor part hoy Assam literature very important. Apnaloke private exam bilakot no literature upor questions paboi pabo for sure apnal questions pabo. So me literature upor focus kori extra ketaman important topic or discussion korim Assam literature and Assam history upor basically focus kori because egila topic or bahut weightage thake jeneki apnaloke bele kita jenokwa Mamoni Raisam Goswami likhisle adha likha dastabej hoine ba apunar kotha gita likhisle Bhatto Dev hegita bahut important hoi jay amar karone jeneki Ogori Atmar kahini likhisile apunar Said Abdul Malike so literature part to Assam history part to exam bilakot bahut besi important hoy jay so tare logot ami aji ekhini discussion he koisu SI ketaman important previous years questions mo apnalokok discussion ot dilu so moi already koisu je success care jitu next batch hoy hetu 16 November pa start hobo so apnaloke further delay nokori amar etu channel ot ba amar yat jitu number dia ase tat call kori admission lobo pare ba further kiba enquiry থাকিলে লব পাৰে এতিয়া যেহেতু আমাৰ এই ক্র্যাশ কোর্সটো আসাম পুলিশ ক্র্যাশ কোর্সটো 40% ডিসকাউন্ট চলি আছে সো আপোনালোকে দেৰি নকৰি ইয়াত এডমিশন লব পাৰে সো আজি কাৰণে এইখিনিয়ে ডিসকাশন কৰিলো আৰু আমি এসআই ইম্পৰ্টেন্ট টপিক খিনি এইকেইদিন ডিসকাশন কৰি থাকি সো দ্যাটস অল ফৰ টুডে গাইজ থ্যাংক ইউ